আপোনালোকে সাবলৈ আৰম্ভ কৰিছে ৰিপৰ্টাৰ এগনেন নিউজ। সমাগত বিধানসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনৰ বাবে সকলো ৰাজনৈতিক দলসমূহে নিৰ্বাচনী প্ৰচাৰ চলাই আছে আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো মধ্যপ্ৰদেশৰ খাণ্ডাবাদ নিৰ্বাচনী প্ৰচাৰ চলাই আছে। মধ্যপ্ৰদেশৰ খাণ্ডাবাদ নিৰ্বাচনী প্ৰচাৰ সভাত কংগ্ৰেছ দলক উদ্দেশ্যি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যে কংগ্ৰেছ ক্ষমতালৈ অহাৰ লগে লগে ৰাইজৰ ওপৰত অত্যাচাৰ আৰম্ভ হ'ব বুলি কয়। তেওঁ কয় যে কংগ্ৰেছ দলক ভোট দিয়া মানে বাবৰ আৰু ঔৰংগজেৱক উৎসাহিত কৰা। তেওঁ আৰু কয় কংগ্ৰেছ দল ক্ষমতালৈ অহাৰ লগে লগে ৰাইজৰ ওপৰত অত্যাচাৰ আৰম্ভ হ'ব। তেওঁ কৰ্ণাটকৰ উদাহৰণ দি কয় য'ত কংগ্ৰেছে ক্ষমতালৈ আহিছিল ভোট দিয়া হৈছে আৰু ৰাইজক সেয়া নাকচ কৰিবলৈ আহ্বান জনায়। সোণাভিৰ হিন্দুত্ব কংগ্ৰেছৰ বাবে ভোট দিয়াৰ অৰ্থ দেশৰ বাবৰসকলক উৎসাহিত কৰা। কংগ্ৰেছে ভোট পালে ঔৰংগজেৱে ভিটামিন পায়। কৰ্ণাটকত কংগ্ৰেছ জয়ী হৈছিল আৰু বাবৰ আৰু ঔৰংগজেৱসকলে ক'ৰ পৰা অক্সিজেন পাইছিল তেওঁ নাজানে আৰু ক'ৰ পৰা বিশৃংখলতা আৰম্ভ হৈছিল এই বিষয়ে হিমন্ত বিশ্ব শৰ্মা জ্ঞাত নহয় বুলি কয়। কংগ্ৰেছে যেতিয়া জয়ী হয় আৰু তেতিয়াই তেওঁলোকৰ দুষ্টামি তৎক্ষণাত আৰম্ভ হয় পলিটিক্স। আমি সোণাবি কংগ্ৰেছৰ হিন্দুত্বক নাকচ কৰিব লাগিব বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চাওঁ আহক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু কি মন্তব্য কৰিছে মধ্যপ্ৰদেশৰ খাণ্ডাবাদ। ভুলতো কোনেও কংগ্ৰেছক ভোট নিদিব বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছক ভোট দিয়াৰ অৰ্থ হ'ল দেশৰ বাবৰ আৰু ঔৰংগজেৱক উৎসাহিত কৰা। কংগ্ৰেছ ক্ষমতালৈ অহাৰ লগে লগে ৰাইজৰ ওপৰত অত্যাচাৰ আৰম্ভ হ'ব। কংগ্ৰেছে ভোট পালে ঔৰংগজেৱে ভিটামিন পায়। আমি সোণাবি কংগ্ৰেছৰ হিন্দুত্বক নাকচ কৰিব লাগিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কোই গলতি সে ভি কংগ্ৰেছ কো ভোট মত দিজিয়ে। কংগ্ৰেছ কো ভোট দেনে কা মতলব দেশ কা বাবর লোগো কো এনকারেজ মিলনা হ্যায়। अगर कांग्रेस को आप वोट देता है तो औरंगजेब लोगों को विटामिन मिल जाते हैं। ये जगह में अगर कांग्रेस जीतता है देश का बाबर औरंगजेब देश का कोने कोने में हमारा है लोगों का ऊपर अत्याचार शुरू कर देगा। आज कर्नाटक में कांग्रेस जीता, कर्नाटक में डेली क्या हल्ला होता है आप लोग सुनते रहिए। डेली कहां से बाबर औरंगजेब लोगों को ऑक्सीजन मिल गया पता नहीं, हल्ला शुरू कर दिया। कांग्रेस जीते और तुरंत ओ लोग का हल्ला शुरू, यही है ओ लोग का राजनीति। इसीलिए भैया भाई और बहनों सुनाई कांग्रेस का हिंदुत्व हमको ठुकराना है, ये लोगों को वोट नहीं देना है।